Hi everyone, কি খবৰ আপোনালোকে আহাকলে সকলো ভালে আছে আৰু মই ভালে আছো পুনৰ আজি এটি নতুন ভিডিঅ' হৈতে আপোনালোকে সকলোকে স্বাগতম জনাইছো আহা কৰিছো আজি ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পাব আৰু এতিয়া মই ভাত চাখা আজৰি হলো ৰাতিপুৱা বাজিছে 10টা আৰু অকণমান কুমুৰা খেতি কৰিছো এটা কুমুৰা পাত এটা পাৰিবলৈ যাম গতিকে আপোনালোকে সকলোকে ভিডিঅ'টো চাই থাকিব তেতিয়াহে বলক আমি কুমুৰাটো পাৰি লওঁ দে এই কুমুৰা লাগিলে বহুত কিটা 7টামান কলি দিছিলে ভাবিছো গোটেই কিটা থাকিব সগে কিন্তু নাথাকিলে কি হলো পোকে পচালে নে এনেই পচালে গম নাপায় এইটো এটা পকি আছে এতিয়া প্রায় 4টা আছে 4টা দেখিছো বাকি কবার যদি আছে গম নাপায় এটু পকিলে এফালে কিবা এটা হয় মানে গম নাপায় কিবা হয় এফালে বেয়া আছে সেইটো এটা সরু এটা কলি এইটো এটা তারপর এইটো এটা অল বেলেগ টাইপ এইটো অল দীঘল টাইপর হয়েছে বাকিখিনি এনেকুয়া এনেকুয়া হয়েছে আর এটা কবার দেখিছিলো মুঠতে চাৰিটা আছিলে বাকী নাই আৰু এইটো এটা এইটো এটা পাতৰ আছে এইটো সৰু হৈছে এতিয়াও তাৰপিছত এইটো এটা আৰু এইটো এটা পাৰি পেলাম কাৰণ এইফালে ওলমি আহি আছে ছিগিবৰ চান্স আছে গতিকে এইখিনি এতিয়া মাটিৰ পৰাৰ আগতে এইটো কাটিয়ে পেলাম বুলি ভাবিছোঁ যেহেতু ইয়াতকে চাগে ডাঙৰ নহ'ব আৰু যি কি নহওক চাৰিটা খাবলৈ পালে বহুত আৰু এইফালে বহুত কিবা কিবি লগাইছিলোঁ সৰু জেগাখিনিতে তিতাকেৰেলা লগাইছিলোঁ তাৰপিছত তিয়ঁহ এইজোপা আছিলে তিয়ঁহ কিন্তু এতিয়াও ফুলি আছে তিয়ঁহ বহুত খালোঁ পাছত তিতাকেৰেলাও বহুত খালোঁ এইফালে ভাতকেৰেলাও আছে কিন্তু ভাতকেৰেলা গছজোপি আছে তিতাকেৰেলা গছ আছে তিয়ঁহ গছজোপি অকণ অকণ মৰিছে যেন লাগিছে এই তিতাকেৰেলা কলি দি আছে বাৰু এতিয়াও এইটো কলিটো এইটো আৰু ক'ৰবাত ক'ৰবাত আছে এইটো ওপৰত এটা লাগি আছে এইটো এটা ওপৰত আছে ক'ৰবাত ক'ৰবাত ভালকৈ বিচাৰিলে দেখা যায় যিহেতু ইয়াত কেইজোপা গছ আছে কেইবিধ আছে গছ তিয়ঁহ আছে তাৰপিছত তিতাকেৰেলা আছে জিকা লগাইছিলোঁ কিন্তু জিকা গছজোপি মৰি থাকিলে নাজানো কিয় মৰি থাকিলে পাছত কোমোৰা আছে এইফালে ভাতকেৰেলা মানে চব এখন চাঙতে আৰু মানে সেনেকুৱা ঠাই নাই ন বহুত মানে হেৰি কৰিবলৈ গতিকে আমি গোটেইখিনি একেলগে ৰুই দিয়া কাৰণে জিকাচোপা মৰিলে নে কি নাজানো আৰু এতিয়া এইটো পাৰি লওঁ মই এই কোমোৰাটো এইফালেও দেখিছোঁ কিবা অলপ এনেকৈ সোমাই আছে বেকা হৈ পেলাই কিবা বেমাৰ নে কি নাজানো এইটো পাৰি লওঁ এতিয়া এইটো কোমোৰাটো কিহৰ লগত খাম নাজানো আৰু মাংসৰ লগত খাবলৈ মন আছে গতিকে চাওঁচোন কি হয় মাছ না মাংসৰ লগত খাওঁ মাংসৰ লগতে খাওঁ এইটো যিহেতু নিজে কৰিছোঁ ন এটা খাবলৈ পালোঁ বহুতে ভাল লাগে এটা নহয় চাৰিটামান খাবলৈ খাম চাগে এয়া আমাৰ কষ্টৰ ফল তাৰপিছত কৰিলোঁ অকণমান স্কিন কেয়াৰ বহুত দিনৰ মূৰত কৰিছোঁ আৰু মই কি কি ব্যৱহাৰ কৰিছোঁ ঘৰুৱা টিপছেৰে আপোনালোকক বেলেগকৈ এদিন ক'ম বাৰু এতিয়া মই ফেঞ্চিত যাব ওলাইছোঁ বহুত দিনৰ পৰা যাম বুলি ভাবি আছিলোঁ কিন্তু সময়ৰ অভাৱত আমি যাব পৰা নাছিলোঁ তাই এতিয়া ট্ৰাফিকে পাম যেন লাগিছে যিহেতু ইয়াত বহুত ট্ৰাফিক হয় ন আপোনালোকে সকলোৱে জানে এতিয়া মই গৈ থাকোঁ বাৰু দেৰিও হৈছে আপোনালোকক আকৌ লগ পাই আছোঁ ফাইনেলি পালোহি ফেঞ্চি বজাৰ ইয়াৰ পৰা মই দুটা কুৰ্তা কিনিলোঁ কুৰ্তাকেইটা মোৰ বহুত ভাল লাগিলে কম দামতে বহুত ধুনীয়া ধুনীয়া কাপোৰ পায় ফেঞ্চিত আপোনালোকে সকলো জানেই তাৰপিছত কি হ'ল দোকানবিলাক লাহে লাহে বন্ধ কৰিলে আমি যোৱাৰ আধা ঘণ্টামান পিছত তাৰপিছত কি হ'ল ফুটপাথো লাহে লাহে বন্ধ কৰিছে আৰু বিশেষকৈ একো লোৱাই নহ'ল অকল কুৰ্তা দুটাই কিনিলোঁ আৰু এখেতৰ বহুত বজাৰ আছিলে কিন্তু সেইবিলাক একো নহ'ল ইমান বেয়া লাগিলে গৈ পেলাই ভাবিছোঁ এনেকৈ এদিনো নহওক আৰু যাতে গ'লে আমি এই দিনতে যাম আৰু ৰাতি এনেকৈ নোলাওঁ আৰু তাৰপিছত আহোঁতে অকণমান মাংস আনিলোঁ যিহেতু বহুত দিন মাংস খোৱা নাই এনেই খাওঁ খাবলৈ লাগি আছিলে আৰু বিশেষকৈ ৰাতি খাবলৈ অকণমান বেয়া পাওঁ কিন্তু উপায় নাই যিহেতু খাবৰ মন গ'ল খালোঁ মানে কি হ'ল খোৱাৰ পিছত অকণমান বেয়া লাগে কিয় খালোঁ কিয় খালোঁ এনেকুৱা যেন লাগে কিন্তু কি এদিন খালে একো নহয় বাৰু আৰু তাৰপিছত আনিলোঁ আমি লিলিৰ কাৰণে অকণমান ঠেং আৰু মাথা আনিলোঁ এনেকৈ আমি বইল কৰি দিওঁ লিলিক ধুনীয়াকৈ পাছত চাফা কৰি নখ চখ কাটি দিওঁ এনেকৈ খাই সি ভাল পায়
তারপর এই ফেলে হয়ে আছে মাংস এই ফেলে হচ্ছে লিলির খানা আহিলো ইমান ভাগরছন হয় ইমান বেলেগলে গই যেটা গইছো দোকান সুকা লাহেলে বন্ধ কৰিছে আৰু ভাবিছো এদিন ৰাতি নেকি না যাও আৰু জি হল হল বাৰু আহোতে মাংস অলপ লৈ আহিলো আহোতে বাজিলে 9:30 টা তারপর বনাওতে কাপোৰ চাপোৰ খুলি মুখাতে ধুমধাম বনালো আৰু মাংস তারপর গাপা ধুলো ভাত গাপা ধুই ভাত খালো দিলো সকলোকে আর এতে শুবলে লৈছো ইমান ভাগৰছো ইমান চকুটা টানি টানি ধৰিছে নহয় আশা কৰিছো আজিৰ ভিডিওটো আপোনালোকে নিশ্চয় ভাল পাব আৰু যদি ভাল পায় তেতিয়া লাইক এটা কৰি দিব কমেন্ট এটা কৰিব আপোনালোকে ভিডিওটো চাই কেনে পালে আৰু যিসকলে নতুনকৈ আহিছে প্লিজ চেনেলটো সাবস্ক্রাইব নকৰাকৈ নাযাব নতুন এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম আজিলৈ বাই বাই এণ্ড গুড নাইট